দীপামণি শইকীয়াৰ গল্প তথাগত ওখ ওখ গছবোৰৰ তলেৰে দীঘল দীঘল খোজ দি অৰণ্যৰ গহন বুকুলৈকে সোমাই গ'ল ভিক্ষু অনন্ত। খং ক্ষোভত আৰক্ত হৈ পৰিছে দুচকু, ঘনাই উঠা নমা কৰিবলৈ ধৰিছে বুকু। এনে লাগিছে যেন এটি শান্তিৰ জলধাৰাত অৱগাহন কৰি ধুই নিকা কৰি পেলাব নিজকে আৰু আগৰ দৰে নিৰ্মল হৈ সোমাই পৰিব চিৰপৰিচিত জীৱনবোধত। মনৰে কুৰুক্ষেত্ৰত প্ৰতিবাৰেই তেওঁ নিজেই জয়ী হবলৈ নিজকে হত্যা কৰিছে, প্ৰশ্ন কৰিছে নিজকে, কিয় এনে হল, কিয়? টোপাটোপে চকুপানী থুতৰিয়ে নামি আহি তেওঁৰ বুকুত সৰি পৰিছেহি। তেওঁ কাছায়া পিধানখনেৰে চকুৰ লতক মোহাৰি ললে। অনন্তই এইবাৰ মূৰ তুলি আকাশখনলৈ চালে। ওখ ওখ গছবোৰ ওপৰত গৈ শংকুৰ দৰে মিলি পৰি আকাশখন এক প্ৰকাৰ ঢাকি পেলাইছে। সেই উচ্চতাৰ পৰা দুচকু মাটিলৈ নমাই আনোতে অনন্তৰ দুচকুত জান নাজানকৈ এগৰাকী নাৰীৰ মুখ ভাহি উঠিল। সেই নাৰী তেওঁৰ মাতৃ। মনত পৰিল হিমালয়ৰ পাদদেশত থকা শৈশৱৰ সৰু ঘৰখনলৈ। মাকৰ লগত সেইবোৰ দিনত প্ৰায়ে তেওঁ খৰি লৰিবলৈ বুলি জংঘলৰ ভিতৰলৈ গৈছিল। ঘন হাবিত আগে আগে খোজ দিয়া মানুহজনীয়ে মাজে মাজে অনন্তলৈ ঘূৰি চাই কৈছিল, থাক দে অনন্ত, ভয় নকৰিবি, ভয় নকৰিবি, আহি থাক। ঘোপ মৰা অৰণ্যৰ মাজত ভয়ে অনন্তক সঁচাকৈ কান্তাল মাৰি যোৱাকৈ হেঁচা মাৰি ধৰিছিল। নিজৰ ভৰিৰ পতাত চকু থৈ মাকৰ পিছে পিছে খোজ দি গৈছিল সি। জানোচা ইফালে সিফালে বা ওপৰলৈ চালেই নেদেখিবলগীয়া কিবা এটাত চকু পৰি যায়। মানুহৰ মুখত শুনিছিল নহয় অনন্তই, অৰণ্যৰ মাজত যেতিয়া আমি ভৰি থওঁ ওখ ওখ গছবোৰত বহি লৈ কীট পতংগ জীৱ জন্তু ভূত প্ৰেত সবেই আমাক একেথৰে চাই থাকে। খৰিলুৰি কানিমুনি পৰত ঘৰমুখী হওঁতে অনন্তক আগত ৰাখি মাকে পিছে পিছে খোজ দিছিল। মাই ঘূৰি আহোঁতে মোক কিয় আগে আগে আহিবলৈ কয় তই, সি এদিন মাকক সুধিছিল। সকলোবোৰ কথা বুজিবি লাহে লাহে, তোৰ মায়ে মুখত শুনাতকৈ এইবোৰ কথা তই বৌদ্ধ বিহাৰত গুৰুৰ মুখেৰে শুনিবি, আৰু মাথো তিনিটা মাহ, তাৰপিছত তই ঘৰ এৰিবই লাগিব। মাকৰ কথা শুনি অনন্তৰ দুই ভৰি অচল হৈ ৰৈ গৈছিল। মুক্তহতে দূৰলৈ পঠিয়াই দিবি নেকি মাই, মোক তোৰ লগত কিয় নাৰাখ, মই ইমান বেয়া মাই, সি মাকৰ সন্মুখৰ ভাত আগুচি ধৰিছিল। তাৰ দুচকুত তেতিয়ালৈ ওলমি পৰিছিল দুটোপাল গধুৰ চকুপানী। কোনে কলে তই বেয়া, তই আটাইতকৈ ভাল, সেইবাবেহে ঈশ্বৰে তোক এইখন ঘৰৰ বৰপুকুৰী জনম দিছে। এটা পৰিয়ালত বৰপু হোৱাৰ এক মহৎ উদ্দেশ্য থাকে, তেওঁ এই জীৱনৰ পাৰ্থিৱ নৰক যন্ত্ৰণাৰ পৰা নিলগত গৈ বুদ্ধৰ সক্ৰিয় মাৰ্গদৰ্শনত বিলীন হৈ জীৱন যাপন কৰাৰ সুযোগ পায়। তোক বৌদ্ধ বিহাৰত ভিক্ষু হবলৈ পঠিয়াব পৰাটো পিতৃ হিচাপে মোৰ বাবে সৌভাগ্যৰ কথা অনন্ত। ৰাতি খাটিয়াত বাগৰ দি পিতাকে বৰ ধুনীয়াকৈ কথাবোৰ বুজাইছিল অনন্ত। জুলুম লগাই লগাই কোৱা জাতকৰ কাহিনীবোৰ কিছুমান কৰুণ ৰূপকথাৰ দৰেই সুচৰাই পোৱা আছিল।
নিজৰে সাধু শুনি শুনি এসময়ত সি টোপনিৰ নতুন নেতাল দেশত ঢলি পৰিছিলগৈ। ৰবীন চৰাই দেখিছা? ৰবীন চৰাই গাঢ় সোমথিৰা ৰঙীৰ ৰূপ পিন্ধি তোমাক দেখিলে মোৰ ৰবীন চৰাইটোলৈকে মনত পৰে অনন্ত। বুকুৰ সোমথিৰা ৰংহনা সেই একেই সুঠাম দে সুললিত কণ্ঠ। তুমি ল'ৰাহঁতৰ লগত শ্লোক আওৰাই থাকোঁতে তোমাৰ কণ্ঠ শুনি মই কতবাৰ এই কথাটোকে ভাবি থাকো। ৰবীন চৰাই কিজানি মই দেখাই নাই লিন্দা, পিছে ৰবাব টেঙাৰ কোঁহৰ ৰং তুমিতো দেখিছা হব পাৰে। তোমাৰ দেহৰ ৰঙৰ লগত চিলিব নোৱাৰাকৈ বুলি যায়। কথা পাতি পাতি সিহঁত নিবিড়ৰ পৰা নিবিড়তম হৈ পৰিছিল। এসময়ত অনন্তই বুকুৰ মাজত সোমোৱাই লৈছিল ফুলহেন কোমল সেই নাৰীক। তাৰপিছত জন্মান্তৰৰ অপেক্ষাৰ অন্তত দুখন নৈ মিলনৰ দৰে প্ৰগল্ভ হৈ পৰিছিল সিহঁতৰ দুটা দেহ। টোপনিৰ পৰা ঘামি জামি সাৰ পাই গৈছিল ভিক্ষু অনন্ত। অৱচেতন মনত এই স্খলন কিদৰে সম্ভৱ? কত ভুল হৈ গল তেওঁ? তেওঁতো আজি বৌদ্ধ বিহাৰৰ কোনো চেমনীয়া ভিক্ষু নহয়। ন শিকাৰুৰ শিক্ষা কোন কাহিনীৰে শেষ কৰি কত একাগ্ৰতা আৰু সহনশীলতাৰে তেওঁ গ্ৰেচি ডিগ্ৰী ধাৰণ কৰি সংঘৰ এজন সন্মানীয় আৰু জ্যেষ্ঠ ভিক্ষু বুলি পৰিণত হবলৈ সক্ষম হৈছে। তেওঁৰ সেই যোগ্যতাক স্বীকৃতি দি ইতিমধ্যে মহাধ্যক্ষ অনন্তক নভিচক শিক্ষাদান কৰাৰ দৰে গুৰু দায়িত্ব স্থাপিত কৰিছে। তেনেহলে কিদৰে খহি পৰিল তেওঁৰ সেই দীক্ষা আৰু প্ৰজ্ঞাৰ সুউচ্চ পাহাৰ? তেনে এটা স্বপ্নে দেখাৰ পিছত পুনৰবাৰ দুচকু জপাবলৈ সৎ নগল অনন্তৰ। এই সপোনবোৰে যেন আইনাৰ দৰে ভিক্ষু অনন্তৰ দুচকুত নিজকে উলংগ কৰি উদঙাই দেখুৱাইছে। উপহাস কৰিবলৈ ধৰিছে তেওঁৰ পৰিচিত স্থিতি। বিচনাখনতে ইকাতি সিকাতি কৰি অস্থিৰ হৈ বাগৰি থাকিল তেওঁ। ভিক্ষুসকলক টোপনিৰ পৰা জগাবলৈ 4:30 বজাত ঘণ্টা বাজিব। তেওঁ বিচনাত পৰি পৰি অপেক্ষা কৰিলো প্ৰত্যুষৰ সেই ঘণ্টা ধৰিলৈ। বিচনাত পৰি কটোৱা সময়ছোৱা আছিল এখন যুঁজৰ সময়। অনন্তই পানীত পৰি কপকপাই থকা এটা মানুহৰ দৰে এটা সময় বিচাৰিছিল উদ্ধাৰ পাবলৈ। ভিক্ষু অনন্তৰ মনত পৰিছিল বিনয়া নীতিৰে দীক্ষাগ্ৰস্ত হৈ থকা সময়ছোৱাৰ কথা। অনন্তৰ লগত আৰু প্ৰায় 15 জনে বৌদ্ধ বিহাৰত ছমানীয়া দীক্ষাৰ অন্তত বিনয়া দীক্ষাৰ বাবে আগবাঢ়িছিল। বয়স কিমান আছিল ল'ৰাহঁতৰ? 20 বা 21। মানৱ শৰীৰৰ ৰসায়নে মগজুৰ সকলো সিদ্ধান্তৰ ওপৰত চাকলীয়া ৰখাৰ জীৱন চক্ৰ এক জটিলতৰ সময়। কিন্তু অনন্তহঁত সৌভাগ্যশালী আছিল। জীৱনৰ সেই কঠিন সময়ছোৱাত বৌদ্ধ বিহাৰৰ নিয়মিত ধ্যানাভ্যাস, শাৰীৰিক শ্ৰম, নৈতিক শিক্ষা এই সকলোবোৰ সহায় হৈছিল সেই বিভ্ৰম সময়ত। সহায় হৈছিল যদি সেই অঘটন ঘটিছিল কেনেকৈ? অনন্তই মনত পেলায়। আজি আবেলি মহাধ্যক্ষই আমাৰ 15 জনক সুকীয়াকৈ পাঠদান কৰিব। দুপৰৰ খানাৰ সময়ত সিহঁতৰ লগৰে এজনে জনাইছিল সেইমতে আবেলি নিৰ্দিষ্ট সময়ত সকলোৱে গৈ শ্ৰেণীকক্ষত উপস্থিত হৈছিলগৈ। নিজৰ নিজৰ ত্ৰিকোণীয়া কথত হাতৰ পুথি মেলি মহাধ্যক্ষৰ মুখলৈ চাই অপেক্ষা কৰি বহিছিল অনন্তহঁত।
জেন তুমি অলপ আগলৈ আহি বহিবানে ঠিক মোৰ সন্মুখত এইখিনি মহাধ্যক্ষৰ নিৰ্দেশমতে ভিক্ষু জেনে গৈ একেবাৰে সন্মুখৰ শাৰীত বহিছিলগৈ সুদূৰ ছিকিমত নিজৰ পৰিয়াল এৰি সংঘত ভৰ্তি হোৱা জেনৰ ফাললৈ সকলোৱে একেলগে মুখ ঘূৰাই চাইছিল জেনে কিবা জানিছিল নেকি কিন্তু গোটেই দিনটো আটাইতকৈ নিৰ্বাস হৈ সিহঁতৰ লগে লগেই দেখোন আছিল সি জেন শব্দৰ অৰ্থ কি কোনে কবা জানিলেও কোনেও মাত মাতিবলৈ আগ্ৰহ কৰা নাছিল কাৰণ বৌদ্ধ বিহাৰত পাৰ কৰা বাৰটা বছৰত অনন্তহতে মহাধ্যক্ষৰ এনে আছুতীয়া পাঠদানৰ অৰ্থ যে আহুকলীয়া ভালকৈ বুজিব পাৰিছিল ধ্যান জেন শব্দটো আহিছে ধ্যান শব্দৰ পৰা ভাৰতৰ পৰা চীন হৈ জাপান গৈ পোৱালৈ মানুহৰ মুখে মুখে ধ্যান শব্দটো বাগৰি বাগৰি হৈ পৰিলগৈ জেন শব্দ সলনি হ'ল কিন্তু তাৰ অৰ্থ সলনি নহ'ল আমি জানো ভিক্ষু হিচাপে আমাৰ সকলোৰে প্ৰথম কৰ্তব্য হ'ল নিজৰ শৰীৰৰ আহ্বান উন্মাদনাক ধ্যানৰ বলেৰে দমন কৰিবলৈ শিকাটোৱে নিস্তব্ধ কোঠাটোত মহাধ্যক্ষৰ মুখৰ শব্দবোৰ এটা এটাকৈ হৈ থাকিল তোমালোকক আজি এটা কাহিনী শুনাওঁ বিশেষকৈ তোমাক যেন সিহঁতে পিছফালে বহি দেখা নাপালে তেতিয়ালৈ দুচকুৰ লোটকেৰে তিতি গৈছে জেনৰ দেহৰ সুমথিৰা ৰঙী বুকুৰ বহল বুদ্ধৰ জীৱিত কালৰ কথা বৌদ্ধ ভিক্ষুসকলে জীৱনত এখন ঠাইত দুদিনৰ বেছি কেতিয়াও অতিবাহিত কৰাৰ অনুমতি নাছিল একে ঠাইত বেছিদিন থকাৰ আহুকাল আছিল অনেক ই ঠাইখনৰ প্ৰতি ভিক্ষুজনক মোহগ্ৰস্ত কৰি তুলিব পাৰে অন্যহাতে কাৰোবাৰ ঘৰত দুদিনৰ বেছি আতিথ্য গৃহস্থৰ বাবেও আমনিদায়ক হ'ব পাৰে বছৰৰ মাত্ৰ বাৰিষাৰ সময়খিনিত এখন ঠাইত দুমাহ থকাৰ অনুমতি আছিল ভিক্ষুসকলৰ কাৰণ বাৰিষাৰ সময় আছিল দুৰ্যোগৰ সময় যাত্ৰা পথত বহুবাৰ জীৱন পৰ্যন্ত নাশ হৈছিল গতিকে এই ব্যৱস্থা কৰা হৈছিল তেনে এক বাৰিষা কালতে ভিক্ষুসকলক লগত লৈ গৌতম বুদ্ধ এখন চহৰত উপস্থিত হৈছিলগৈ মানুহৰ ঘৰে ঘৰে গৈ তেওঁলোকে থাকিবৰ বাবে আশ্ৰয় বিচাৰিবলৈ ধৰিলে ভিক্ষুসকলে আশ্ৰয় বিচাৰি ফুৰিছে বুলি গম পাই সেই চহৰতে বসবাস কৰা এগৰাকী বেশ্য আহি গৌতম বুদ্ধৰ জ্যেষ্ঠ ভাতৃ আৰু তেওঁৰ অন্যতম সহযোগী শিষ্য আনন্দ তীৰ্থৰ ওচৰত আহি উপস্থিত হলহি আপুনি অনুগ্ৰহ কৰি মোৰ ঘৰত আতিথ্য গ্ৰহণ কৰক ভিক্ষু আনন্দ বিশ্বনাৰীৰ অনুৰোধ শুনি অৱশ্যে বিপাঙত পৰিল আনন্দ তীৰ্থ নিজে সিদ্ধান্ত ল'ব নোৱাৰি তেওঁ গৌতম বুদ্ধৰ ওচৰলৈ আহি উপায় বিচাৰিলেহি তেওঁ তোমাক আতিথ্যৰ বাবে অন্তঃকৰণেৰে অনুৰোধ জনাইছে তুমি সেই অনুৰোধ ৰখা উচিত বুদ্ধই ক'লে গৌতম বুদ্ধৰ উপদেশ মতে আনন্দ তীৰ্থই সেই নাৰীৰ আতিথ্যত দিন অতিবাহিত কৰিবলৈ বুলি তেওঁৰ গৃহমুখী হৈ ৰাওনা হ'ল তাকে দেখি নগৰৰ বাসিন্দাসকলৰ মাজত বিভিন্ন মুখৰোচক কথা বতৰা আৰম্ভ হবলৈ ধৰিলে তেওঁলোকে প্ৰশ্ন কৰিবলৈ ধৰিলে এয়া কি ধৰ্ম বিশ্বৰ লগত একেখন ছালৰ তলত ভিক্ষু ইয়াৰ ধৰ্ম নহয় দুবিচাৰিয়া তাৰপিছত কি হল মহাধ্যক্ষ মুখ ফুটাই নকলেও মনৰ ভিতৰত সকলোৱে এই প্ৰশ্নটোকে আওৰালে দুমাহৰ অন্ত পৰিলত বৌদ্ধ ভিক্ষুসকলে পুনৰ যাত্ৰাৰত হবলৈ বুলি একত্ৰিত হবলৈ ধৰিলে
কিছে তেতিয়ালৈ আহি নাপালেহি ভিক্ষু আনন্দ। সকলোৱে প্ৰমাদ কৰি তেওঁলৈ অপেক্ষাৰত হৈ ৰল। অৱশেষত অপেক্ষাৰ অন্ত পেলাই দূৰণিত দেখা দিলেহি তেওঁ। দেখি সকলো আচৰিত হল। ভিক্ষু আনন্দৰ পিছে পিছে ভিক্ষুৰীৰ সজ্জাত এগৰাকী নাৰী, সেই বিশ্ব নাৰী, এয়াই শক্তি এজন ভিক্ষু উপাসনা আৰু তেওঁ ধ্যান। সিদিনাৰ পাঠদানৰ পিছত অনন্তহঁতে গম পাইছিল ভিক্ষু জেনক নিজৰ কথাত স্বমৈথুনৰত অৱস্থাত কোনো জ্যেষ্ঠ ভিক্ষুৱে দেখা পাই মহাধ্যক্ষক অৱগত কৰাইছিল। চিৰকৌমাৰ্য ব্ৰতৰ এই উলংঘনৰ দণ্ড আছিল অতি কঠোৰ। নিজৰ ভুল স্বীকাৰ কৰি সেই শাস্তি নটশিৰে গ্ৰহণ কৰিছিল ভিক্ষুজনে। ইয়াৰ পিছদিনা দান সংগ্ৰহৰ বাবে চহৰৰ মাজে মাজে খোজ দি যাওঁতে ভিক্ষুসকলৰ শাৰী একেবাৰে শেষত কিছু দূৰে দূৰে খোজ দিবলৈ দিয়া হৈছিল ভিক্ষুজনক। এয়া আছিল তেওঁৰ কৰ্মৰ শাস্তিৰে এটা অংশ। বাটত পাৰ হৈ যোৱা প্ৰতিজন বাটৰুৱাই অৱনত দৃষ্টিৰে ভিক্ষুজনলৈ চাইছিল। সেই চাৱনিত আছিল তাৎশল্যৰ হাঁহি আৰু ঘৃণা। সংঘৰ প্ৰতি বহিৰাগত এই তাৎশল্য সহিবলৈ নিজৰ মাজত শক্তি বিচাৰিছিল অনন্তহঁতে। অনন্তহঁতৰ চকুতো ভিক্ষুজনৰ বাবে সহমৰ্মিতা নাছিল। ঘৃণা কৰিছিল সকলোৱে সেই যুৱকক তেনেস্খলনৰ বাবে। যোৱা বাটেদি অনন্তই উভতনি খোজ দি বৌদ্ধবিহাৰমুখী হৈছিল। আবেলিৰ শ্ৰেণীকোঠাত তেওঁ পঢ়াবলৈ পাবগৈ লাগিছিল। ল'ৰাহঁতে নিশ্চয় আহি কঠ পাৰি বহিছিলহি। খোজৰ গতি বঢ়াই দিলে তেওঁ। পাহাৰৰ গাৰে জিৰি জিৰিকৈ বৈ থকা জলস্ৰোত এটাৰ কাষত এখন টেক লৈ দুচকুত পানী লৈ ধুই ল'লে। আৰক্ত দুচকু আনৰ পৰা লুকুৱাই ৰাখিবই লাগিব। তেওঁ উদম ভৰি দুখনত দুচলু পানী ঢালি শ্ৰেণীকোঠাত অৱস্থিত হ'লগৈ। ল'ৰাহঁতে তেওঁলৈকে অপেক্ষা কৰি আছিল। ভিক্ষু অনন্তই সিদিনাৰ পাঠ আৰম্ভ কৰিলে। পাঠদানৰ শেষত পুথি সামৰি ল'ৰাহঁত শাৰী পাতি শ্ৰেণীকক্ষৰ পৰা ওলাই গ'লগৈ। সকলো গুচি যোৱাৰ পিছতো বহু পৰলৈ তাতে থিয় দি থাকি গ'ল অনন্ত। পিছফালে স্বৰ্ণখচিত সহস্ৰ বুদ্ধৰ পৰা সুৱৰ্ণ পোহৰ আহি তেওঁৰ গাত পৰিছেহি। দীঘল হল ঘৰটোৰ দোকাশৰ খিৰিকীৰ দাস পৰ্দা সৰকি ভিতৰলৈ সোমাই আহিছে আবেলিৰ সোণোৱালী ৰ'দ। আধ্যাত্মিকতা ধ্যানস্থ হ'ব পৰাকৈ এটা পৰম সমাহিত পৰিৱেশ। কিন্তু এইবোৰৰ একোৱে আহি তেওঁৰ মনক শান্ত কৰিব পৰা নাই। দূৰৈৰ পৰা আবেলিৰ চাহৰ বাবে বজোৱা ঘণ্টা ধ্বনি আহি তেওঁৰ কাণত পৰিলত তেওঁ গধুৰ খোজেৰে চিৰিৰে তললৈ নামিবলৈ লাগিল। চিৰিৰে নামি আহোঁতে তেওঁ চকুত পৰিল কেইবাজনো ভিক্ষুৱে দুয়োকাষৰ ফুল গছৰ গুৰিব চিকুনাই আছে। বতাহত খুব লাহে লাহে হালি আছে চৌপাশৰ সেউজ ওখ ওখ গছৰ পাতবোৰ। এই সমীয়তাই তেওঁ বিধৌত কৰি পেলালেহেঁতেন যদিহে তেওঁ কিছুদিনৰ আগৰ মানুহজন হৈ থাকিলহেঁতেন। আজি তেওঁক আশ্বস্ত কৰাৰ শক্তি কাৰোৰে নাই। তেওঁ চিৰিৰে কেইখোজমান নামোতে পিছফালৰ পৰা কোনোবাই তেওঁক মাতিলে। ভিক্ষু অনন্ত, এখন টেক ৰখচোন। কোনো বুলি তেওঁ উভতি নাচালে। এই কণ্ঠ চিনি পাবলৈ এতিয়া আৰু অনন্ত ঘূৰি চোৱাৰ প্ৰয়োজন নাই। একনো শুনাৰ ভাও ধৰি তেওঁ চিৰিৰে খোজ দি আগুৱাই গ'ল। ভিক্ষু অনন্ত,
আপনার একটা সাক্ষ্য লবলৈ মোৰ সুবিধা থাকি গল। কণ্ঠত লাগি থকা সঘন শ্বাস প্ৰশ্বাসত ধৰিব পৰা যায়। এইবাৰ তেওঁ কিজানি খুব খৰখুচ দি অনন্তৰ ফালে আগুৱাই আহিছে। পিছলৈ ঘূৰি নোচোৱাকৈ ভিক্ষু অনন্তই চিৰিত নিজৰ দুভৰি ক্ষিপ্ৰতৰ কৰি দিলে। সাক্ষ্যটো নোলোৱাকৈ মই কাইলৈ ঘূৰি গলে মোৰ ইয়ালৈ অহাৰ উদ্দেশ্য আধৰুৱা হৈ ৰব। কালিলৈ মোৰ উভতনি চাইক ভিক্ষু অনন্ত। নিজৰ অজান্তেই চলমান দুভৰি চিৰিত স্থবিৰ হৈ ৰৈ গল। প্ৰায় নতশিৰ হৈ তেওঁ নিজৰ এখন হাত আগবঢ়াই দিলে। তেওঁৰ হাতত কলমটো দি ফাইলৰ সঠিক পৃষ্ঠাটো বিচাৰি খপজপাই কঁপি থকা হাত দুখন অনন্তৰ চকুত পৰে। তেওঁ স্বাক্ষৰটো দি উঠি এটা পলো নোলোৱাকৈ দীঘল দীঘল খোজেৰে তললৈ নামি গল। হিমালয়ৰ পাদদেশৰ সেই বৌদ্ধ বিহাৰত জাৰৰ দিনবোৰৰ খামোচ শেষ হবলৈ বাকী আছিল যেতিয়াও। ফেৰফেৰীয়া চেঁচা বতাহবোৰ বৈয়ে আছিল। তেনেবোৰ দিনৰ এটা আবেলি মহাধ্যক্ষই এখন আছুতীয়া বৈঠকত অনন্ত সমিত তিনিওজন শিক্ষকক লগ হবলৈ বুলি খবৰ পঠিয়াইছিল। আদেশমতে ভিক্ষু অনন্ত গৈ বৈঠকখানাত উপস্থিত হৈছিলগৈ। তেওঁ কথাটোত সোমাই দেখিছিল আন আটাইকেইজন মানুহ ইতিমধ্যে গোট খাইছেহি। সংঘৰ চিনাকি কেইজনৰ বাহিৰেও তাত উপস্থিত আছিল এগৰাকী বিদেশী নাৰী, এউনেছ লিণ্ডা হেৰিছ, সুদূৰ জৰ্জিয়াৰ এমৰি ইউনিভাৰ্চিটিৰ পৰা এক খুব সহজ কাম লৈ আমাৰ ইয়াত উপস্থিত হৈছেহি। আমাৰ বৌদ্ধ বিহাৰৰ আটাইতকৈ মেধাৱী ছাত্ৰ পাঁচজনক তেওঁ নিজৰ বিশ্ববিদ্যালয়লৈ নিৰ্বাচন কৰি লৈ যাবলৈ আহিছে। ল'ৰাহঁতে তাত গৈ বিজ্ঞান প্ৰযুক্তিৰ কথাবোৰ শিকি ইয়াৰ বাকীসকলকো শিকাবহি পাৰিব। ইতিমধ্যে ইয়াৰ বাবে অনুমতি লোৱা হৈ গৈছে। এতিয়া বাকী আছেগৈ শেষৰ কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ ছাত্ৰ নিৰ্বাচন কামটো। এই কামটোত আপোনালোক তিনিওজনে এওঁ সহযোগ কৰিব লাগিব। যদি প্ৰয়োজন হয় তেওঁক শ্ৰেণীকোঠাত উপস্থিত থাকিও ল'ৰাহঁতক নিৰীক্ষণ কৰি বাছি উলিয়াবলৈ সুবিধা কৰি দিয়ক। তেওঁৰ লগত মহাধ্যক্ষই তিনিওজন শিক্ষকৰ চিনাকি কৰি দিয়াৰ পাছত বিষয়টোৰ ওপৰত সৰু বৰ কিছু আলোচনা চলিল আৰু অৱশেষত আলোচনাৰ অন্তত সকলোৱে বৈঠকৰ পৰা যাবলৈ বুলি উঠিল। ভিক্ষু অনন্ত, মই কাইলৈ এই বিষয়ত আপোনাৰ লগত অলপ কথা বিতংকৈ পাতিব খুজিছো। আপোনাৰ শ্ৰেণীকোঠাতে লগ ধৰিলে কেনে হ'ব? তেওঁৰ নাম লৈ কথাষাৰ কোৱা শুনি অনন্তই প্ৰত্যক্ষভাৱে মূৰ তুলি মানুহগৰাকীলৈ চালে। মুখেৰে এটাও শব্দ ফুটাই নকৈ ভিক্ষু অনন্তই তাকে কৰা হওক বুলি মূৰ জোকাৰি সন্মতি দি নিজৰ কামত আঁতৰি গলগৈ। ইয়াৰ পিছৰ দিনবোৰত প্ৰতিটো আবেলিতে লিণ্ডা আহি ভিক্ষু অনন্তক পাঠদানৰ অন্তত শ্ৰেণীকোঠাত লগ ধৰিবলৈ ধৰিলে। পাঠদানৰ বিভিন্ন বিষয়ৰ ওপৰত চৰ্চা কৰিলে। পাৰ হোৱা সময়ৰ লগে লগে দুখন ভিন্ন পৃথিৱীৰ দুজন মানুহ সহজ হৈ পৰিবলৈ লাগিল। ইংৰাজী সুৰ থাকিলেও তিব্বতীয় ভাষাটো সলসলীয়াকৈ ক'ব পাৰিছিল লিণ্ডাই। কাৰণ হিচাপে তেওঁ জনাইছিল লিণ্ডাৰ মাক আছিল তিব্বতীয় মূলৰ। কথাই কথাই লিণ্ডাই নিজৰ জীৱনৰ বিষয়েও কিছু কথা খুলি কৈছিল অনন্ত। মোৰ বিয়াৰ প্ৰায় তিনিমাহৰ পিছতে মোৰ স্বামীৰ মৃত্যু হৈছিল ভিক্ষু অনন্ত। প্ৰায় 7 বছৰৰ আগৰ কথা সেয়া। তেওঁ ৰুগীয়া হৈ এখোজ দুখোজকৈ মৃত্যুমুখলৈ আগবাঢ়ি যোৱা নাছিল। বৰঞ্চ ঘৰৰ পৰা হাঁহি মুখে কামলৈ যোৱাৰ পিছত তেওঁ মৃত শৰীৰটোহে ঘৰলৈ ঘূৰি আহিছিল। সিদিনা যোৱাৰ পৰা দুৱাৰদলিত তেওঁ মোক সদায় কৰাৰ দৰে আলিংগন কৰি বিদায় লৈছিল। উকা ঘৰখনলৈ যেতিয়াই সোমাই যাওঁ দুৱাৰদলিত আজিও মই তেওঁ সেই আলিংগনত মনত পেলাই চিৰা চিৰা হওঁ। মোৰ কামৰ ব্যস্ততাই অন্যবোৰ সময়ত যদিও বা সেই শূন্যতা ভৰাই ৰাখে। বৌদ্ধ ধৰ্মৰ পাৰ্থিৱ জীৱনটোৰ দুখ যাতনাৰ পৰা নিৰ্মাণ পাবলৈ
মানুহক দিয়া দিগদৰ্শনৰ কথা মই মোৰ মাৰ মুখত শুনি শুনিয়ে ডাঙৰ দীঘল হৈছিলো। পিছত মোৰ কৰ্মস্থল এমৰি ইউনিভাৰ্চিটিৰ বৌদ্ধ ভিক্ষুসকলক এডভান্স ষ্টাডিৰ বাবে আনিব পৰা এনে এটা সুবিধা উপলব্ধ আছে বুলি গম পাই মই সেই প্ৰজেক্টটোত ইচ্ছাকৃতভাৱেই সোমাই পৰোঁ। মোৰ এই সৌভাগ্য যে তিব্বতীয় ভাষা জ্ঞানৰ বাবে ভাৰতলৈ আহি ভিক্ষুক নিৰ্বাচন কৰি লৈ যোৱা দায়িত্বটো অৱশেষত মোৰ ওপৰতে ন্যস্ত কৰা হয়। সাংসাৰিক জীৱনৰ ওপৰত কিবা এষাৰ কৈ তেওঁক সান্তনা দিয়াৰ ভাষা নাজানিছিল ভিক্ষু অনন্তই। গতিকে লিণ্ডাই যেতিয়া নিজৰ জীৱনৰ বিষয়ে কথা পাতিব খুজিছিল অনন্ত হৈ পৰিছিল নীৰৱ শ্ৰোতা। সেই সময়বোৰতে কোনোবা একান্ত পলত অনন্তৰ ভিতৰত এটা আচৰিত হেঁপাহে গজালি মেলিবলৈ আৰম্ভ কৰিছিল। অনবৰত নীলা কলম এটাৰে কিবা কিবি নোটবুকত টুকি লিখি যোৱা লিণ্ডাৰ হাতৰ লাহি আঙুলিবোৰৰ মাজত নিজৰ মজবুত আঙুলিবোৰ ভৰাই ল'বলৈ মন গৈছিল তেওঁৰ। মন গৈছিল সদায় শুভ্ৰ কাপোৰ পিন্ধি অহা পাতল দেহৰ সেই নাৰীগৰাকীক এবাৰ সুঠাম বুকুৰ মাজত সজোৰে আঁকোৱালি ল'বলৈ। সেই বিভ্ৰম সহজ নাছিল। সেই বাসনাই চপৰাই চপৰাই খান্দিবলৈ ধৰিছিল ভিক্ষু অনন্তৰ সাধনাৰ অতবোৰ বছৰৰ সোঁত। তেওঁ ভিতৰৰ সেই দুৰ্বলতা ঢাকি ৰাখিবলৈকে বাহিৰত লিণ্ডাৰ লগত কঠোৰ ব্যৱহাৰ কৰিবলৈ ধৰিছিল। স্পষ্ট কৰ্কশ ভাষাৰে সেই নাৰীক শ্ৰেণীকক্ষত উপস্থিত থাকিব নোৱাৰে বুলি কথাও শুনাই দিছিল। লিণ্ডাৰ সাগৰ নীলা গভীৰ দুচকুৰ পৰা সৰি পৰা চকুপানীৰ টোপালবোৰ নেদেখাৰ ভাও ধৰিছিল অনন্তই। সেই নাৰীক নিজৰ মনৰ পৰা দূৰত ৰাখিবলৈ তেওঁ এক কঠোৰ ব্যক্তিলৈ নিজকে ৰূপান্তৰ কৰিবলৈ চেষ্টা কৰিছিল। বৌদ্ধ বিহাৰৰ পিছফালৰ অৰণ্যৰূপী উদ্যানখনত অস্থিৰ হৈ দীঘল দীঘল খোজবোৰ দি আছিল ভিক্ষু অনন্তই। ইতিমধ্যে পাঁচটি ছাত্ৰৰ নিৰ্বাচন হৈ যোৱাৰ পিছত আজি তেওঁলোকে এমৰি বিশ্ববিদ্যালয়ৰ বাবে যোৱাৰ দিন নিৰ্ণয় হৈ গৈছে। লিণ্ডাই পুৱা এবাৰ আহি ছাত্ৰহঁতৰ বয়বস্তু তদাৰক কৰি গৈছেহি। যোৱা এটা মাহে তেওঁ বৌদ্ধ বিহাৰৰ সমীপৰ এটা কোঠা ভাড়ালৈ লৈ আশ্ৰয় লৈ আছিলহি। নিজে ৰান্ধি বাঢ়ি খাইছিল। যথা সময়ত তেওঁ ন্যস্ত দায়িত্ব শেষ কৰি নিজৰ দেশলৈ উভতিবলৈ ওলাইছে। এই মাটিত যে আৰু জীৱনত পুনৰবাৰ ভৰি দিবলৈ অহাৰ সৌভাগ্য নহয় সেই কথা মুখেৰে ফুটাই নকলেও লিণ্ডাৰ মনে জানে। আবেলি ছয় বজাত তেওঁ টেক্সি লৈ আহি ল'ৰাহঁতক এয়াৰপৰ্টৰ বাবে লৈ যাবহি। পুৱাৰে পৰা আলেঙে আলেঙে ঘূৰি ফুৰিছে ভিক্ষু অনন্ত। কিছু পৰৰ আগত ল'ৰাহঁতে তেওঁ বিচাৰি উদ্যানতে বিদায় লৈ গলহি। অনন্তই দূৰৈৰ পৰা বৌদ্ধ বিহাৰৰ মূল স্তূপাৰ ওপৰত উৰি থকা নিচানখনত চকু থলে। প্ৰেক্ষাপটত বৰফেৰে ঢকা হিমালয়ৰ শুভ্ৰ চূড়াবোৰ তেওঁৰ চকুত পৰিল। ক্ৰমান্বয়ে গধুৰ হৈ অহা এক স্মৃতিভাৰত এসময়ত এজোপা গছৰ তলত হুক শুকাই কান্দি বহি পৰিল অনন্ত। আপোনাৰ অন্তৰ্দণ্ড ৰোমান মই পাওঁ ভিক্ষু অনন্ত। অবাঞ্চিত নাৰীকণ্ঠৰ উপস্থিতি তেওঁ এক প্ৰকাৰ জোকাৰ খাই উঠিল। আঁঠুৰ পৰা সামান্যভাৱে মূৰটো তুলি তেওঁ দেখিলে অদূৰত থিয় হৈ আছে লিণ্ডা। তেওঁৰ চকুৰ পানীক লুকুৱাই ৰখাৰ তেতিয়ালৈ কোনো উপায় নাছিল বাবে তেওঁ এইবাৰ সজল দুচকু তুলিলৈ মুখামুখিকৈ সেই নাৰী দুচকুলৈ চালে। আমাৰ আগে আগে গৈ থকা প্ৰচায়াত আমি দৌৰি জানো পিছ পেলাব পাৰোঁ ভিক্ষু অনন্ত। যিমানে গতি বঢ়ালেও সেই প্ৰচায়াটো আমাতকৈ আগুৱাই লৈ যায়। অথচ আমি যদি যাত্ৰাৰ দিশ বিপৰীতমুখী কৰি লওঁ এটা মাথো পলতে সেই প্ৰচায়া আমাৰ পিছলৈ গুচি যায়। আপোনাৰ এই কষ্টৰ কাৰণ হোৱাৰ বাবে মোৰ মনতো জ্ঞানীৰ অন্ত নাই ভিক্ষু অনন্ত। মোক ক্ষমা কৰি দিব। কথাখিনি কৈ মাটিত আঁঠু লৈ দুহাত জুৰি সেৱা জনালে লিণ্ডাই।
আৰু দূৰৈৰ পৰাই থিয় হৈ আশীৰ্বাদৰ মুদ্ৰাত কম্পিত এখন হাত প্ৰসাৰিত কৰি দিলে ভিক্ষু অনন্তয়।